নমস্কাৰ ভিউয়ার্স মই অপরাজিতা স্বাগতম জানাইছো মোৰ আজিৰ ভিডিঅ' লগিংলৈ আৰু আজি হৈছে দেওবাৰ আজি সকলোৱে অকণমান হেভিকে খাওঁ বুলি ভাবিলো এনেইতো বিস্কুট চাই হৈ যায় কিন্তু আজি একা বনালো সেৱৈ আৰু চাহ আৰু সেৱৈ খাম এতিয়া এক অকণমান পহাটো চাই দিছো যিহেতু পৰীক্ষা আহি পালেহি ৰাতিপুৱা গম পালোঁ লিঞ্চিৰ মমায়েক আহিব বুলি মানে মোৰ ভাইটি চ' তাই একদম ক্লিন কৰাত লাগিছে ৰুমটো আলহীয়ে বেয়া পাব বুলি আহিলে ভাইটি ভাইটি আহিলতহে সৰু সুৰাকৈ অলপ কথা পচা পাতি ভাত পানী উলিয়াই দিলোঁ তাৰ হঠাতে কাম আছিলে ডিব্ৰুগড় চ' তেওঁ আহিলে এয়া গাহৰি মাংস ফ্ৰাই শিকাম বুলি ক'লে সেইকাৰণে এনেকুৱাকৈ বনাই দিলোঁ আৰু এয়া এগ ফ্ৰাইড ৰাইচ প্লেইন ৰাইচো আছিল বাৰু আৰু মাছালা দাইল এতিয়া আমি পিছবেলা সময় হৈছে আৰু আমি এতিয়া ওলাই যাম ডাক্তৰৰ ওচৰলৈ ভাইটি গ'লগৈ বাল্টি খাই ভাত পানী খাই বৈ যোৱাৰ পিছত এনেকুৱা টোপনি ধৰিলে নহয় এতিয়া জাষ্ট 3 বজাত উঠিছোঁ এতিয়া 3:30 সময় হৈছে ইহঁতক লৈ যাওঁ আমি যাওঁ ডাক্তৰৰ ওচৰলৈ আৰু আমাৰ লিয়া ভাগৰ চকুত হৈছে আচিনা টাইপৰ প্ৰথমতে সোঁ চকুটোত হৈছিল অকণমান শুকালে তাৰপিছত এতিয়া আকৌ বাওঁ চকুটোত হৈছে চ' ঘৰত মানে চিন্তা কৰিছে চবেই আমিও চিন্তা কৰিছোঁ চ' ডক্টৰক অকণমান দেখাই লৈছোঁ দেখাবলৈ যাওঁ তাই নাজানে এতিয়া ডক্টৰৰ ওচৰত যাওঁ হাই কৈ দিয়া ক'ত যোৱা তুমি ক'ত যোৱা লিয়া তুমি ক'ত যোৱা আমি ফুকু যাওঁ ন বহুত দিন হ'ল আমি লিয়াৰ লগত ফুকু যোৱা নাই লিঞ্চিদাৰ লগত ফুকু যোৱা নাই ফুফু গৈ আহো অকমান চকুটো দেখাই আহিম এনেকুৱা এটা ফুফু যাম আহিছিলোঁ লিয়াৰ কাৰণে আৰু এতিয়া লিঞ্চিৰহে গৈ বিপদ হ'লগৈ ডক্টৰক ভালকৈ কৈছিলোঁ তাই চকুটো মাজে মাজে টিপিয়াই থাকে মোবাইলটোতো চায়ে অনলাইন ক্লাছ হওক হোমৱৰ্ক হওক তাৰপৰা কৰে চ' প্ৰায় চোৱা হয় আৰু চকুত জোৰ পৰে বুলি ভাবি পিনি কিবা চলিউশ্যন দিব ভাবিছিলোঁ কিন্তু ইয়াত আহি দেখিলোঁ তাই চকুৰ পাৱাৰে গৈছে প্ৰায় সেইটো কাৰণে চশমা তাইক প্ৰভাইড কৰিছে আৰু টেষ্টিং কৰি দিছে আৰু এতিয়া হৈ গ'ল চশমা পাই গ'লোঁ আৰু এতিয়া খাবলৈ আহি গ'লোঁ চাওমিন বহুত দিন খোৱা নাই সেইকাৰণে খাওঁ বুলি ভাবিলোঁ আৰু লিঞ্চিটো আৰু বহুত বেছি হেপ্পী হৈ গৈছে আৰু খাবলৈ পায় বাহিৰত এতিয়া আহি গ'লোঁ মললৈ মলত আহি ভাবিলোঁ ইহঁতৰ কাৰণে ড্ৰেছ ড্ৰেছ কিবা এটা চাওঁ বুলি পূজা বুলি কিন্তু তেনেকুৱা একো ভাল একো কালেকশ্যন অহাই নাই চ' এনেই অহা নিচিনাই হ'ল দুজনীকে লৈ এপাক মাৰি দিলোঁ আৰু এতিয়া ৱেইট কৰি আছোঁ মিষ্টাৰৰ কাৰণে পিক আপ কৰি লৈ যাব চ' অকণমান সময় পিছতে আহি পাবহি চ' অকণমান ৰখি দিছোঁ ইয়াতে ভূত
এটা কই দিয়া বাই বাই আতিয়া ভিডিওটো ইয়াতে শেষ কৰিছো আৰু নহলে মানে ঘৰ গৈ বহুত যথেষ্টখিনি কাম থাকিব সেই কাৰণে তো বাই বাই বহুত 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 শুভ ৰাত্রি আৰু পুনৰবাৰ লগ পাম নতুন এটা ভিডিঅ'ৰ লগত টাটা বাই বাই